কচুয়াত কান্দুলৰ ৰোল, ১৯টা পৰিয়ালত হাহাকাৰ। অৰুণাচলত পণবন্দী হৈ আছে কচুয়াৰ ১৯টা পৰিয়ালৰ ১৯জন যুৱক। অৰুণাচল প্ৰদেশৰ দিবাং ভেলীত পথ নিৰ্মাণৰ কাম কৰিবলৈ গৈছিল কচুয়াৰ যুৱককেইজন। শ্ৰমিকৰ কাম কৰিবলৈ ১৯জন যুৱকক লৈ গৈছিল একেখন গাঁৱৰে হুচি নালিয়ে। বুজন পৰিমাণৰ ধন ঘটাৰ টোপ দি ১৯জন যুৱকক অৰুণাচললৈ নিয়াৰ পাছতেই মুঠ সলালে হুচেইন আলিয়ে। একে গাঁৱৰে বন্ধুসম যুৱকৰ খোৱা খোৱা বন্ধ কৰি গেপাৰী খাটিবলৈ বাধ্য কৰিছে হুচেইন আলিয়ে। জমৰ যাতনা ভোগা যুৱককেইজনক ঘৰলৈ উভতি আহিবলৈ নিদিয়া হ'ল হুচেইন আলিয়ে। ৮,০০০০ টকা দিলেহে আধাতে কাম এৰি অহাৰ অনুমতি দিব বুলি পৰিয়ালৰ লোকক জনাই দিলে হুচেইন আলিয়ে। হুচেইন আলি কৈ নাম অৰুণাচলত গৈছে, আজি ২ মাহমান হৈছে, কিন্তু সেই খোৱা বোৱাও নিদিয়ে। এতিয়া আহিব বিচাৰে, ল'ৰাটোকে কান্দি কান্দি ফোন কৰে, কিন্তু সিহঁতে আহিব নিদিয়ে। যদি আমি ফোন কৰোঁ, মহাজনে আমাক ধমকি দিয়ে, যদি সিহঁতক এৰি দিম, কিন্তু ৮,০০০০ টকা দিব লাগিব। হুচেইন আলিৰ ৮,০০০০ টকাৰ দাবীত হাহাকাৰ লাগিছে কচুয়াৰ ১৯টা পৰিয়ালৰ। পথ নিৰ্মাণৰ কাম কৰিবলৈ গৈ অৰুণাচলত বন্দী হৈ থকা যুৱককেইজনক উদ্ধাৰৰ বাবে কচুয়া থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালকেইটাই। হেমন্ত ছাৰলৈকো অনুৰোধ কৰিছোঁ, তেখেতে আমাৰ যুৱককেইজনক ঘূৰাই আনে, তেখেতলৈ আমি এটা অনুৰোধ কৰিছোঁ। কিমানজন ল'ৰা আছিলে? ১৯জন ল'ৰা, গোটেইখিনি পমিলা যাওঁ, পমিলা যাওঁনি মুছলিম আমাৰ হিন্দু ল'ৰা এনেকৈ মিলি ১৯জন ল'ৰা। একে গাঁৱৰে হুচেইন আলিয়ে ১৯জন যুৱকক প্ৰাণে মৰাৰ চেষ্টা কৰাৰ ঘটনাত হাহাকাৰ লাগিছে নগাঁও জিলাৰ কচুয়াত। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। কচুয়াত কান্দুলৰ ৰোল, ১৯টা পৰিয়ালত হাহাকাৰ। অৰুণাচলত পণবন্দী হৈ আছে কচুয়াৰ ১৯টা পৰিয়ালৰ ১৯জন যুৱক। অৰুণাচল প্ৰদেশৰ দিবাং ভেলীত পথ নিৰ্মাণৰ কাম কৰিবলৈ গৈছিল কচুয়াৰ যুৱককেইজন। শ্ৰমিকৰ কাম কৰিবলৈ ১৯জন যুৱকক লৈ গৈছিল একেখন গাঁৱৰে হুচি নালিয়ে। বুজন পৰিমাণৰ ধন ঘটাৰ টোপ দি ১৯জন যুৱকক অৰুণাচললৈ নিয়াৰ পাছতেই মুঠ সলালে হুচেইন আলিয়ে। একে গাঁৱৰে বন্ধুসম যুৱকৰ খোৱা খোৱা বন্ধ কৰি গেপাৰী খাটিবলৈ বাধ্য কৰিছে হুচেইন আলিয়ে। জমৰ যাতনা ভোগা যুৱককেইজনক ঘৰলৈ উভতি আহিবলৈ নিদিয়া হ'ল হুচেইন আলিয়ে। ৮,০০০০ টকা দিলেহে আধাতে কাম এৰি অহাৰ অনুমতি দিব বুলি পৰিয়ালৰ লোকক জনাই দিলে হুচেইন আলিয়ে। হুচেইন আলি কৈ নাম অৰুণাচলত গৈছে, আজি ২ মাহমান হৈছে, কিন্তু সেই খোৱা বোৱাও নিদিয়ে। এতিয়া আহিব বিচাৰে, ল'ৰাটোকে কান্দি কান্দি ফোন কৰে, কিন্তু সিহঁতে আহিব নিদিয়ে। যদি আমি ফোন কৰোঁ, মহাজনে আমাক ধমকি দিয়ে, যদি সিহঁতক এৰি দিম, কিন্তু ৮,০০০০ টকা দিব লাগিব। হুচেইন আলিৰ ৮,০০০০টকাৰ দাবীত হাহাকাৰ লাগিছে কচুয়াৰ ১৯টা পৰিয়ালৰ। পথ নিৰ্মাণৰ কাম কৰিবলৈ গৈ অৰুণাচলত বন্দী হৈ থকা যুৱককেইজনক উদ্ধাৰৰ বাবে কচুয়া থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালকেইটাই। হেমন্ত ছাৰলৈকো অনুৰোধ কৰিছোঁ, তেখেতে আমাৰ যুৱককেইজনক ঘূৰাই আনে, তেখেতলৈ আমি এটা অনুৰোধ কৰিছোঁ। কিমানজন ল'ৰা আছিলে? ১৯জন ল'ৰা, গোটেইখিনি পমিলা যাওঁ, পমিলা যাওঁ মুছলিম আমাৰ হিন্দু ল'ৰা এনেকৈ মিলি ১৯জন ল'ৰা। একে গাঁৱৰে হুচেইন আলিয়ে ১৯জন যুৱকক প্ৰাণে মৰাৰ চেষ্টা কৰাৰ ঘটনাত হাহাকাৰ লাগিছে নগাঁও জিলাৰ কচুয়াত। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল ২৮ এপত। ২৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই ২৮ এপ।